কেইদিনমান আগতে স্যামসাঙে দুটা বাজেট ফোন লঞ্চ কৰিছে আৰু সেই দুটাৰ নাম হৈছে প্ৰথমটোৰ নাম হৈছে Samsung M10 আৰু সেকেন্ডৰ নাম হৈছে Samsung M20 সো গাইজ আজি আমি Samsung M20 ৰ বিষয়ে কথা পাতিম যে এই ফোনটো ভাল নে বেয়া আৰু এই ফোনটো যদি আপুনি লম বুলি ভাবিছে তেনালে লোৱাৰ আগতে এই ভিডিওটো চাও সো फ्रेंड्स বলক আজিৰ ভিডিওটো স্টাৰ্ট কৰো প্ৰথম আমি আহিছো ডিসপ্লেৰ ওপৰত ইয়াত আপোনালোকে 6.3 ইঞ্চিৰ ফুল HD প্লাস ডিসপ্লে হ'ব আৰু লগতে ইয়াত আপোনালোকে নটস পাব আৰু সো আপোনালোকে এই ফোনটো ইউজ কৰি ডিসপ্লেৰ ওপৰত যদি আপোনালোকে ইউজ কৰি ইয়াত আপোনালোকে বহুত ভাল পাব সো ডিসপ্লে আপোনালোকে ইয়াত মজা পাব তাৰ পিছত আমি আহিছো ফোনটোৰ বিল্ড কোৱালিটিৰ ওপৰত ইয়াত আপোনালোকে মেটালিক বডি নাপায় ইয়াত আপোনালোকে পলিকাৰ্বনিক প্লাষ্টিক বডি হ'ব সো মেটালিক বডি নাপালে মই ভাবো যে ইয়াত যদি আপোনালোকে প্লাষ্টিক বডি পায় তেনেহলে মই ফোনটোৰ বেক সাইডে আপোনালোকৰ ফোনটোৰ বেক সাইডে স্ক্ৰেচ পৰিব পাৰে কাৰণ প্লাষ্টিক যদি বডি হয় তেনেহলে ফোনটোৰ বেক সাইডে স্ক্ৰেচ পৰিব পাৰে আৰু ফোনটো দেখাত ইমান এটা ভাল নালাগিব মেটালিক বডি ফোন হলে যিমান ভাল লাগে সিমান ভাল প্লাষ্টিক বডি হলে ইমান ভাল নালাগিব সো আপোনালোকে চাই লব পাৰে ফোনটো কেনেকুৱা লাগিব আপোনালোকে ইউজ কৰি গম পাব তাৰ পিছত আমি আহিছো বেটাৰীৰ ওপৰত এই ফোনটো যদি আপোনালোকে বেটাৰীৰ ওপৰত কম্পেয়াৰ কৰিব খুজে তেনেহলে ইয়াত আপোনালোকে মজা বেটাৰী পাব আৰু ফোনটো আপোনালোকে ভাল বুলি ক'ব বেটাৰীৰ ওপৰত যদি কম্পেয়াৰ কৰে কাৰণ ইয়াত আপোনালোকে 5000 mAh ৰ বেটাৰী পাব আৰু লগতে আপোনালোকে ইয়াত ফাষ্ট চাৰ্জিংৰ ইয়াত আপোনালোকে সাপোৰ্ট পাব আৰু আপোনালোকে ইয়াত USB টাইপ C ও আপোনালোকে ইয়াত ইউজ কৰিব পাৰিব আপোনালোকে চাৰ্জিং দিওতে বা ফোনটোত আপোনালোকে চাৰ্জ দিওতে তাৰ পিছত আমি এইছো প্ৰসেসৰৰ ওপৰত ইয়াত প্ৰসেসৰ ইউজ কৰা হৈছে Samsung Exynos 7904 Octacore প্ৰসেসৰ ইয়াত ইউজ কৰা হৈছে আৰু এই প্ৰসেসৰটো যদি আমি Snapdragonৰ লগত কম্পেয়াৰ কৰিব চাও তেনেহলে একদমে কম্পেয়াৰ নহয় কাৰণ Snapdragon হৈছে ইয়াতকৈ বহুত ভাল প্ৰসেসৰ সো এই প্ৰসেসৰত আপুনি এই ফোনটোত যদি আপুনি গেম খেলে বা PUBG খেলে তেনেহলে ইমান ভাল নাপাব সো মই কওঁ যে Snapdragon ইয়াতকৈ বেছি ভাল প্ৰসেসৰ সো আপোনালোকে চাই লব ফোনটো কিনাৰ আগত যে কোনটো প্ৰসেসৰ আপোনাৰ বাবে ভাল হ'ব সো প্ৰসেসৰটো চাই আপোনালোকে এই ফোনটো তাৰ পিছত আমি এইছো ক্যামেৰাৰ ওপৰত ইয়াত আপোনালোকে ৰেয়াৰ ক্যামেৰা পাব 13+5 মেগাপিক্সেল ডুৱেল ক্যামেৰা ইয়াত পাব আৰু আমি যদি ফ্ৰন্ট ক্যামেৰাৰ কথা কওঁ তেনেহলে ইয়াত আপোনালোকে 8 মেগাপিক্সেল ফ্ৰন্ট ক্যামেৰা পাব ফ্ৰন্ট ক্যামেৰা ইমান ভাল নহয় আপোনালোকে যদি ফ্ৰন্ট ক্যামেৰা চাই মোবাইল ফোন কিনিব খুজে তেনেহলে আপোনালোকে বেলেগ মোবাইল ফোন পাব এইটো ফ্ৰন্ট ক্যামেৰাৰ ওপৰত কম্পেয়াৰ কৰি আপোনালোকে এইটো ফোন নিকিনিব কাৰণ ইয়াতকৈ ভাল ফ্ৰন্ট ক্যামেৰা পোৱা মোবাইল পাই 20 মেগাপিক্সেল 25 মেগাপিক্সেল পোৱা ক্যামেৰা আছে বাজেট ফোন সো এইবোৰ আপোনালোকে চাই লব পাৰে ইয়াত আপোনালোকে 8 মেগাপিক্সেলৰ ফ্ৰন্ট ক্যামেৰা পাব সো গাইজ এইখিনি আছিল আজিৰ ভিডিওটো যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়াৰ কৰি দিব আপোনালোকক এই ফোনটোৰ বিষয়ে মই যিখিনি বস্তু গম পাইছো বা যিখিনি মই ক'ব লগা বুলি ভাবিছো সেইখিনি আপোনালোকক কৈছো যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰি দিব আৰু লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা টেকনলজিৰ ভিডিও পাই থাকিব আজিলৈ ইমানেই ধন্যবাদ